হেল্ল' ভিউৰ্ তে আপোনাক স্বাগত জনাওঁ আপোনালোকৰ প্ৰিয় য়ুটুবানেল অলিন বন্ধু মানে দেখন্ত দীৰ্ঘ তিৰিছ বৰ্ষৰ ল' আজি মানৱৰ উচ্চ ন্যায়ালয় বা হাইকোৰ্ট গোটেই গুৰুত্বপূৰ্ণ নিষ্পত্তি নেকি যোন নিষ্পত্তি যদি আপোনাৰ দেখিব বৰ্তমান সময়ৰে বিভিন্ন লোক বা বিভিন্ন মহলৰে

আচ্ছা চিঠি দেখন্তু হাইকোর্ট করো গুরুত্বপূর্ণ বর্তমান সময়ের রাই জোন থেকে आपण যদি দেখিবে ী মৃত্যুৰে পত্নীক পোষ্য সন্তান বিপাৰিব অনুকম্পূলক নিযুক্তি যোন আপোনাৰ দেখন্তু আজি মানৱৰ হাইক'ৰ্ট কটক তিৰকাৰী কৰ্মচাৰীকৰ মৃত্যু পৰে মা তাৰ পত্নী পশ্যভাৱে গ্ৰহণ কৰি থকা পুহ অনুকামূলক যোজনাৰে নিযুক্তি পাইপাৰিব অপ এ নিমাৱলী উনৈছশ নব্বৈ অনুসাৰে আইন অনুযায়ী পশ্যভাৱে গ্ৰহণ কৰাই পু অনুকম্পূলক নিযুক্তি পাই বুলি আজি হাইকোৰ্ট এক গুৰুত্বপূৰ্ণ ৰায় এইক্ৰান্তৰে সাধাৰণ প্ৰশাসন বিভাগ জাৰি কৰি নিৰ্দেশনা গ্ৰহণীয় নুহে বুলি হাইকোৰ্ট স্পৰ্শ কৰি দিম চৰকাৰী কৰ্মচাৰী মৃত্যু পৰে পঞ্জিকৃত হৈ যোন পশ্য সন্তানক অনুকম্পামূলক নিযুক্তি প্ৰদান কৰা যাক উনৈছশ ছয়ানবেৰে যোন মনা কৰা তাহ আজি পুনি থাকে কোৱা যায় তাচিত যদি আপোনাৰ দেখিব এই ক্লিঅৰলি লেখা হৈছিল দেখোন যে মামলাৰ বিৱৰণীৰ প্ৰকাশ যে বাগুড়া ব্লক শিক্ষা অধিকাৰী বি ই অধীন যেটিঙ্গা ইউপি স্কুলের সহকারী শিক্ষকভাবে কাজ করু উনিশশো বয়ানব মাস এপ্রিল নারিখে পরলোক হয়েছিল তাঁকর মৃত্যু পরে পত্নী নিরঞ্জন সিং জনক পশ্যপ্রত ভাবে গ্রহণ নিয়ে দলিল পঞ্জিকরণ করাইলে এ পরে নিরঞ্জন পশ্যপু অনুকম্পূলক নিযুক্ত দরখাস্ত করে